কলংবৰীয়া বাৰগয়া সমাজৰ ব্যৱস্থাপনাত আৰু জ্যোতি শিল্প উদ্যোগত আজিৰ পৰা আৰম্ভ হৈছে অংকীয়া নাটক আৰু গ্ৰীষ্মকালীন শিশু নাটক কৰ্মশালা। অপেচাদী নাট্যক্ষেত্ৰৰ ভালেকেইগৰাকী নাট্যশিল্পীৰ উপস্থিতিত প্ৰায় অৰ্ধশতাধিক প্ৰশিক্ষাৰ্থীৰে উদুলি মুদুলি বাৰগয়া মন্দিৰ প্ৰাংগণ। বন্তি প্ৰজ্বলনে কৰ্মশালাৰ শুভাৰম্ভ কৰে বাৰগয়া সমাজৰ সভাপতি নবীন গোস্বামী আৰু উদ্বোধনী ভাষণ প্ৰদান কৰে প্ৰাক্তন মন্ত্ৰী তথা প্ৰবক্তা গিৰীন্দ্ৰ কুমাৰ বৰুৱাই। বিশিষ্ট নাট্যকাৰ পৰিচালক দীপক বৰা, নৱজ্যোতি বৰা, গণেশ দাস প্ৰমুখ্যে ব্যক্তিসকলে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ অংকীয়া আৰু আধুনিক নাট্যশৈলীৰ ওপৰত মননশীল আলোচনা আগবঢ়োৱাৰ লগতে জনপ্ৰিয় অভিনেতা দীপজ্যোতি কেওঁট, ৰিণ্টু বৰা আৰু ৰূপন কাকতীয় অভিনয়ৰ বিভিন্ন দিশ সামৰি বক্তব্য ৰাখি প্ৰশিক্ষাৰ্থীসকলক অনুপ্ৰাণিত কৰে। বৰগীত সত্ৰীয়া নৃত্যৰে মুখৰিত অনুষ্ঠানটিত উপস্থিত থাকে অসম নাট্য সন্মিলন বিয়ংগুৰি শাখাৰ কাৰ্যকৰী সভাপতি বাবলু কলিতা আৰু সম্পাদক দিব্যজ্যোতি নাথ। আজিৰ পৰা এপষেক জুৰি চলিব লগা কৰ্মশালাখনি আঁতৰে কলংবৰীয়া বাৰগয়া সমাজৰ সম্পাদক দিলীপ বৰাই। চাওঁহক আমাৰ এক বিশেষ প্ৰতিবেদন বিশেষত্ব হ'লে ইয়াত আমি অংকীয়া নাট আৰু আমাৰ মানে পৰম্পৰাগত নাট্যশৈলী আৰু যি মডাৰ্ণ বা আধুনিক নাট্যশৈলী দুয়োটাৰে সংমিশ্ৰণ ঘটাব বিচৰা হৈছে। আমি শিপাৰ সন্ধানত যাব খোজা হৈছে, তাৰ বাবে আমাৰ সেই পৰম্পৰাগত 500 বছৰীয়া পুৰণি সেই অংকীয়া নাটকৰ আমি পুনৰ আমাৰ জনপ্ৰিয় কৰিব খুজিছোঁ বা আমাৰ শিশুসকলৰ মাজত, আমাৰ নতুন উঠি অহা প্ৰজন্মৰ মাজত তাৰ প্ৰসাৰ লাভ কৰক সেই উদ্দেশ্যে এই কৰ্মশালাটি অনুষ্ঠিত কৰিব। তৰণী বাৰগয়া সমাজৰ ব্যৱস্থাপনা আৰু জ্যোতিশিল্পৰ উদ্যোগত যি নাট্য কৰ্মশালা আয়োজন কৰা হৈছে, সেই নাট্য কৰ্মশালা আজি পূৰ্বৰ দুজন মুহূৰ্তত এই পবিত্ৰ ক্ষমত আমি উপস্থিত হৈছোঁ আৰু পালোঁ। আৰু আপোনাৰ ভক্ত হৈছে আমাৰ ভক্ত কবি কেনেকুৱা দিনকাৰ আহি নাই, বহুত ভাল লাগিছে। মোৰ এটা মই ভাষণ পত্ৰতকৈ চিহ্ন এটা কৌতূহল আছিলে যে কেনেকৈ নগাঁৱত নাটকৰ চৰ্চা হয়, ইমান সুন্দৰ সুন্দৰ কামবোৰ অসমৰ ইমূৰ পশ্চিমলৈ নগাঁৱৰ শিল্পীসকলে কৰি থাকে, সেই কেনেকৈ লগ চব কৰে, কেনেকৈ অভিনয় দিয়ে, কেনেকৈ বিভিন্ন দিশত নাটকৰ কলাকৌশল থাকে, এইটো চোৱা এটা সাংঘাতিক মানে হতাশ আছিলে। আৰু আজি সেইটো ফুলফিল হৈছে, মই নিজে বহুত নিজকে ধন্য বুলি ভাবিছোঁ যে বাৰেগাঁও সমাজৰ উদ্যোগত এই শিল্পীসকলৰ সহযোগত যিটো অনুষ্ঠান তেওঁ নিমন্ত্ৰণ কৰিলে, তাৰ বাবে মই সকলোৱে সকলোকে ইয়াৰ এতিয়া আমাৰ সোণালী জয়ন্তী বৰ্ষ পাৰ হৈ গ'ল। তাৰপৰা ইয়াতে মানে অসমত পোনপ্ৰথমবাৰৰ বাবে মানে বাৰগয়া ভাওনা হৈছিলে, এনেই বাৰসৰীয়া ভাওনা হয়, ইয়াতে পোনপ্ৰথমবাৰৰ কাৰণে বাৰগয়া ভাওনা হৈছিলে অসমত। ইয়াত ইয়াৰ ঐতিহ্য আছে, ইয়াতে একেলগে 12খন ভাওনা হয় আৰু একেলগে ৰাতিও 12খন ভাওনা হয় আৰু পাঁচদিনত 12খন ৰাস একেলগে হয়। গতিকে কেতিয়াবা ইয়াত বাৰগয়া ভাওনা হৈছিলে, আপোনালোকে আহিব ইউনিভাৰ্চেল নিউজৰ অসমো দৰ্শকক মই স্বাগতম জনাইছোঁ, ধন্যবাদ জনাইছোঁ।